নমস্কার বন্ধু বান্ধৱীসকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ অসম পুলিচ সম্বন্ধীয় কেইটামান প্ৰশ্ন, যিকেইটা প্ৰশ্ন অসম পুলিচৰ পৰীক্ষাৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ। প্ৰশ্নকেইটা সম্পূৰ্ণকৈ জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি দিব, এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ পাই থাকিবলৈ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰ, জিলা এখনৰ মুখ্য পুলিচ বিষয়া কোন? উত্তৰ, আৰক্ষী অধীক্ষক, এছ পি। 2 নম্বৰ, অসমৰ কোনখন নগৰত আৰক্ষী আয়ুক্তালয় পুলিচ কমিশ্যনাৰ আছে? উত্তৰ, ইয়াৰ উত্তৰটো হ'ল গুৱাহাটী। নেক্সট প্ৰশ্ন, গুৱাহাটী আৰক্ষী আয়ুক্তালয় কেতিয়া স্থাপন কৰা হৈছিল? উত্তৰ, 2015 চনত স্থাপন কৰা হৈছিল। 4 নম্বৰ, অসম পুলিচৰ প্ৰথম আয়ুক্ত কোন আছিল? উত্তৰ, জ্যোতিৰ্ময় চক্ৰৱৰ্তী। নেক্সট প্ৰশ্ন, অসম পুলিচৰ কামাণ্ডো বাহিনীটোৰ নাম কি? উত্তৰ, ব্লেক পেন্থাৰ। নেক্সট প্ৰশ্ন, অসম পুলিচৰ কিমানটা বেটেলিয়ান আছে? এ পি বি এন। উত্তৰ, 14টা। অসম পুলিচৰ 14টা বেটেলিয়ান আছে। নেক্সট প্ৰশ্ন, গুৱাহাটী পুলিচ কিমানখন পুলিচ জিলাত ভাগ কৰা হৈছে? উত্তৰ, 3খন পুলিচ জিলাত ভাগ কৰা হৈছে। নেক্সট প্ৰশ্ন, অসমত কিমানটা পুলিচ ৰেঞ্জ আছে? উত্তৰ, অসমত 7টা পুলিচ ৰেঞ্জ আছে। নেক্সট প্ৰশ্ন, অসম আৰক্ষীৰ কিমানটা আয়াৰ ইণ্ডিয়ান ৰিজাৰ্ভ বেটেলিয়ান আছে? উত্তৰ, 9টা। ইয়াৰ পিছৰ প্ৰশ্ন, স্বাধীনতাৰ সময়ত অসম পুলিচৰ সংখ্যা কিমান আছিল? উত্তৰ, প্ৰায় 4000 আছিল স্বাধীনতাৰ সময়ত পুলিচৰ সংখ্যা। নেক্সট প্ৰশ্ন, চতুৰ্থ অসম পুলিচ বেটেলিয়ন এ পি বি এনৰ মুখ্য কাৰ্যালয় ক'ত আছে? উত্তৰ, গুৱাহাটীত। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, অসমত কিমানটা পুলিচ প্ৰশিক্ষণ প্ৰতিষ্ঠান আছে? উত্তৰ, 4খন অসমত পুলিচ প্ৰশিক্ষণ কেন্দ্ৰ আছে। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয় অসমৰ ক'ত অৱস্থিত? উত্তৰ, দেৰগাঁও। নেক্সট প্ৰশ্ন, ফ্ৰেণ্ডছসকল ভিডিঅ'টো চাই যদি ভাল পায় প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব। সশস্ত্ৰ আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰ এ পি টি চি কেতিয়া স্থাপন কৰা হৈছিল? উত্তৰ, 1976 চনত স্থাপন। প্ৰথম অসম পুলিচ ষ্টাফ ফ'ৰ্চ এ পি টি পি এফৰ মুখ্য কাৰ্যালয় ক'ত? উত্তৰ, ডিফু। নেক্সট প্ৰশ্ন, 17 নম্বৰ, অসম পুলিচৰ বৰ্তমান ষ্টেণ্ডাৰ্ড ইছ্যু আগ্নেয়াস্ত্ৰ কি? উত্তৰ, ইনচাৰ্জ ৰাইফল হৈছে ষ্টেণ্ডাৰ্ড ইছ্যু। নেক্সট প্ৰশ্ন, 18 নম্বৰ, অসম পুলিচে ব্যৱহাৰ কৰা ৰায়ত কণ্ট্ৰল গাড়ীখনৰ নাম কি? বজ্ৰ। নেক্সট প্ৰশ্ন, তলৰ কোনটো অসম পুলিচৰ এটা শাখা নহয়? উত্তৰ, প্ৰদূষণ নিয়ন্ত্ৰণ বিভাগ। নেক্সট প্ৰশ্ন, অসম পুলিচৰ কামাণ্ডো বেটেলিয়ন কেতিয়া গঠিত হৈছিল? 1976 চনত অসম পুলিচৰ কামাণ্ডো বেটেলিয়ন গঠন হৈছিল। নেক্সট প্ৰশ্ন, নৰ্থ ইষ্ট পুলিচ একাডেমী ক'ত অৱস্থিত? উত্তৰ, শ্বিলং। নেক্সট প্ৰশ্ন, আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয় অসমত কেতিয়া স্থাপন হৈছিল? 1948 চনত আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয় স্থাপন হৈছিল। নেক্সট প্ৰশ্ন, অসম পুলিচৰ কিমানটা টাস্ক ফ'ৰ্চ বেটেলিয়ান আছে? উত্তৰ, 4টা। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, অসম পুলিচৰ কামাণ্ডো বেটেলিয়নৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ, মাণ্ডাকাটা। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, 1881 চনৰ পুলিচ আইন অনুসৰি অসম পুলিচৰ কেইটা ভাগ আছে? উত্তৰ, 4টা। নেক্সট প্ৰশ্ন, অসম আৰক্ষীৰ বৰ্তমান সঞ্চালক প্ৰধান কোন? উত্তৰ, ভাস্কৰ জ্যোতি মহন্ত হৈছে অসম আৰক্ষীৰ বৰ্তমান সঞ্চালক প্ৰধান। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, অসম আৰক্ষীৰ মুখ্য কাৰ্যালয় ক'ত আছে? উত্তৰ, উলুবাৰী। ইয়াৰ পিছৰ প্ৰশ্নটো, 28 নম্বৰ, অসম আৰক্ষীয়ে কোনটো বিভাগ নিয়ন্ত্ৰণ কৰে? উত্তৰ, অসম আৰক্ষীয়ে গৃহ বিভাগৰ নিয়ন্ত্ৰণ কৰে। ইয়াৰ পিছৰ প্ৰশ্নটো, অসমত কিমানখন পুলিচ জিলা আছে? উত্তৰ, অসমত 35খন পুলিচ জিলা আছে। আজিৰ শেষৰটো প্ৰশ্ন হৈছে, অসম আৰক্ষী বিভাগৰ মুঠ অনুমোদিত পদ কিমান? উত্তৰ,
ছয়ষষ্ঠি হাজাৰ নশ আঠান্নব্বৈজন। ফ্ৰেণ্ডসকল, আজি ভিডিঅ'টোত ইমানে। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। এনেকুৱা ধৰণৰ অসম পুলিচৰ পৰীক্ষাৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ পাই থাকিবলৈ আৰু ৰিজনিং আৰু মেথছৰ কুৱেশ্যনো মই আগবঢ়াম। ধন্যবাদ।